শিথিল হ'ব মিনি লকডাউন। কৰোণা সংক্ৰমণ হ্ৰাস হোৱাত জিলাত শিথিল হ'ব লকডাউন। সোনকালে পৰিস্থিতি উন্নত হোৱা জিলাত সোনকালে নিয়ম শিথিল কৰা হ'ব। সৰু সজাগ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যবাসীৰ ওপৰত নিৰ্ভৰ কৰিব কেতিয়া স্বাভাৱিক হ'ব পৰিৱেশ। সংক্ৰমণ হ্ৰাসৰ বাবে কোভিড বিধি মানিবলৈ আহ্বান জনোৱা হৈছে। 15 তাৰিখৰ পাছত কি হ'ব এতিয়া ক'ব নোৱাৰি বুলিও মন্তব্য কৰিছে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে। গতিকে এয়াও এটা গুৰুত্বপূৰ্ণ কথা। এই গুৰুত্বপূৰ্ণ কথা আজি মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলযোগে জনাইছে। কাৰণ ৰাইজৰ মাজত এইটো প্ৰশ্ন আছিল যে কোভিড যি বিধি সেয়া শিথিল হ'ব নেকি। গতিকে তাৰ মাজতো কোৱা হৈছে যে সংক্ৰমণ হ্ৰাস হোৱা জিলাসমূহ শিথিল কৰা হ'ব যদিও বা ৰাইজৰ ওপৰতেই কিন্তু নিৰ্ভৰ কৰিব। অসমে এখন ৰাজ্য যোনে লকডাউন নিদিয়াকৈ আমি কভিডৰ সৈতে যুঁজিব চেষ্টা কৰিছো। হয়তো লকডাউন দিলে ৰিজাল্ট আমি আৰু সোনকালে পালোহেঁতেন। উইদাউট লকডাউন আমি যাতে জীৱিকাৰ ওপৰত আঘাত নপৰে এটা সুষম বেলেন্স মেইনটেইন কৰি আমি কভিডৰ বিৰুদ্ধে যুঁজাৰ চেষ্টা কৰিছিলোঁ। 50% কভিড কমিছে গুৱাহাটীত, তাতকৈ বেছি কমিছে, কিন্তু মই যিমান ভাবিছিলোঁ সিমানখিনি কমা নাই। আমাৰ কমাৰ প্ৰক্ৰিয়াটো আৰু অলপ ফাষ্ট হ'ব লাগিছিল। তথাপিতো মই ভাবিছোঁ যে এই মাহলৈ আমি নিশ্চয় কভিডৰ পৰা আমি কিছু বিৰাম পাম আৰু ডিষ্ট্ৰিক্ট ৱাইজ পজিটিভিটি ৰেট চাই আমি কিছু জীৱন শিথিল কৰাৰ বাবে 15 তাৰিখৰ পৰা ব্যৱস্থা ল'ম।